So hello friends, so friends, agar amjane chamon ala punor bar Ahom driving school YouTube channel ot. So friends, moi aji apunalokor babe punor keitaman driving license ot je exam ase to he examor question loi aisu. Yaro agor ma keitaman video banaisu jodi apuni he gita video suwa nai. To tolor description ot tare playlist or link dia ase apuni he gita video sao. Jodi apuni ekhon driving license banam boli bhabi ase apunar karone bahut beshi important hobo pa aneo important hoy kyon traffic niyom he holo hine apuni gi তো বলক বহুত বেছি পলম নকৰি আমি আজি ভিডিওটো আৰম্ভ কৰো আৰু প্ৰশ্নকেইটা চাই লওঁ তো ফ্ৰেণ্ডছ আও আজি যিকেইটা প্ৰশ্ন আছে তো সেই প্ৰশ্নকেইটাত আপুনি পা চিহ্নকেইটা মনৰ অৰ্থ কব লাগে চিহ্নকেইটাৰ অৰ্থ কলে হৈ গল কোনটো চিহ্নৰ কি অৰ্থ বা আপোনালোকে কি বুলি ভাবে কি মানে মানে যি বুলি ভাবে আপুনি কব মই তো শুদ্ধ উত্তৰটো আপোনালোকক কমে তো চাওক প্ৰথম প্ৰশ্ন প্ৰথম প্ৰশ্নটো হৈছে আপোনাৰ প্ৰশ্ন একেই প্ৰশ্ন হ'ব মতামতে কাষ চিহ্নটো অৰ্থ কি তো ইয়াত ইয়াৰ এটা চিহ্ন দিয়া আছে এইটোৰ অৰ্থ আপোনালোকে কব লাগে তো ইয়াত আপোনাৰ তিনিটা অপশ্যন দিয়া আছে বাও দিশে যাব বাওফালে পথ নাই আৰু বাও দিশে ঘূৰাটো বাধ্যতামূলক তো ইয়াৰে আপুনি কোনটো হয় বুলি ভাবে তো মোক তলত কমেণ্ট কৰি কওক তাৰ কোনটো আপুনি হয় বুলি ভাবে আৰু যদি আপুনি এতিয়া এতিয়ালৈকে ভাবিব পৰা নাই কোনটো হয় তো ইয়াৰ ইয়াৰে শুদ্ধ উত্তৰটো হৈছে তিনি নম্বৰটো ইয়াৰে শুদ্ধ উত্তৰ তিনি নম্বৰ যদি আপুনি এনেকুৱা ধৰণৰ ক'ৰবাত দেখে তো এনেকুৱা ধৰণৰ যদি চাইন দেখে তো আপোনাৰ নিশ্চয় গম পাব কি বাওফালে ঘূৰাটো বাধ্যতামূলক এনেকৈ থাকিলে আপুনি বাওফালে ঘূৰিবই লাগিব এনেকৈ আপুনি বাওফালে যাবই লাগিব তো এইটোৰ অৰ্থ হৈছে এইটো তো ইয়াৰে শুদ্ধ উত্তৰ আপোনাৰ তিনি নম্বৰটো তো বলক নেক্সট প্ৰশ্নটো কি আছে সেইটো চাই লওঁ তো নেক্সট প্ৰশ্নটো তেনেকুৱাই নেক্সট প্ৰশ্নটোৰ আপোনাৰ বাছ ইয়াৰ এটা চিহ্ন দিয়া আছে তো ইয়াৰ আপুনি চিহ্নটোৰ অৰ্থটো ক'ব লাগে তো ইয়াৰ চিহ্নটোৰ অৰ্থ কি এই এই চিহ্নটোৰ অৰ্থ আপুনি কি বুলি ভাবে এবাৰ মোক তলত কমেণ্ট কৰি কওকচোন তো এই চিহ্নটোৰ অৰ্থ হৈছে আপোনাৰ ইয়াত তিনিটা দিয়া আছে বা তিনিটা আপোনাৰ অপশ্যন দিয়া আছে তো প্ৰথম দিয়া আছে সোঁকাষে সোঁকাষেদি আগবাঢ়ক তো এইখিনি নহয় ফ্ৰেণ্ড এইখিনি মোৰ অলপ ভুল হৈছে তো সোঁকাষেদি তো এইখিনি পৰা তো সোঁকাষেদি আগবাঢ়ক তো সোঁকাষেদি আগবাঢ়ক প্ৰথম দ্বিতীয় হৈছে সোঁকাষত পাৰ্কিং কৰিব পাৰিব তো তৃতীয় হৈছে সোঁফালে ঘূৰাটো বাধ্যতামূলক তো ইয়াৰে শুদ্ধ উত্তৰটো কোনটো তো এতিয়ালৈকে আপুনি নিশ্চয় হয়তো কমেণ্ট কৰি কৈছে শুদ্ধ উত্তৰটো তো যদি ক'ব পৰা নাই মই কৈছোঁ ইয়াৰে শুদ্ধ উত্তৰটো হৈছে আপোনাৰ দুই নম্বৰটো ইয়াৰে শুদ্ধ উত্তৰ দুই নম্বৰটো তো ইয়াৰে দুই নম্বৰটো এইকাৰণে তো আপোনাৰ যদি এনেকুৱা ধৰণৰ ক'ৰবাত চাইন দেখা পায় এনেকৈ দি এনেকৈ পিটো লিখি দিয়া আছে তো আপুনি এইটো নিশ্চয় ভাবিব কি সেইটো ফালে যোনটো যোনটো ফালে চিনডাল দিয়া আছে সেইফালে আপুনি পাৰ্কিং কৰিব পাৰিব ইয়াত সোঁফালে চিন দিয়া আছে তো সোঁফালে আপুনি পাৰ্কিং কৰিব পাৰিব যদি এইটো চেম ওলোটাকৈ দিয়া থাকে তো এনেকৈ যদি দিয়া থাকে যদি এনেকৈ দিয়া থাকে তো আপুনি তেতিয়াহ'লে বাওঁফালে পাৰ্কিং কৰিব পাৰিব তো বলক নেক্সট প্ৰশ্নটো কি আছে নেক্সট প্ৰশ্নটো চাই লওঁ তো ইয়াৰে নেক্সট প্ৰশ্নটো আপোনাৰ কি আছে তো চাওঁচোন তো নেক্সট প্ৰশ্নটো চেম প্ৰশ্ন এটাই আপোনাৰ ইয়াৰ প্ৰশ্নটো এটাই আছে তো প্ৰশ্ন সকলোবিলাক এটাই প্ৰশ্ন মাত্ৰ চিহ্নকেইটা বেলেগ বেলেগ আৰু চিহ্নকেইটাৰ অৰ্থ বেলেগ বেলেগ তো ইয়াত এখন বিছনা দিয়া আছে তো ইয়াত এখন এনেকৈ বিছনা দিয়া আছে বা এনেকৈ এটা চিন দিয়া আছে তো এই চিনটোৰ অৰ্থ কি প্ৰাথমিক চিকিৎসা কেন্দ্ৰ বিশ্ৰাম কেন্দ্ৰ বা হস্পিটেল তো শুদ্ধ উত্তৰটো কি আপোনালোকে গম পাইছেনে হয়তো আপোনালোকে নিশ্চয় অলপ অলপ ধৰিব পাৰিছে তো ইয়াৰে শুদ্ধ উত্তৰটো হৈছে দুই নম্বৰটো এইটো হৈছে বিশ্ৰাম কেন্দ্ৰ আৰু ইয়াৰ যদি হস্পিটেল হ'লে এখন যদি হস্পিটেল হ'লে ইয়াৰ তাৰ প্লাচিন থাকিলে বা অলপ বিছনাখনৰ অলপ ডিজাইনটো বেলেগ বেলেগ আহে তো য'ত এনেকুৱা আপুনি চাইন এনেকুৱা আপুনি চাইন দেখা পায় তো তেতিয়া নিশ্চয় আপুনি গম পাব আগত বিশ্ৰাম কৰিব পাৰিব আপুনি বিশ্ৰাম কৰা ঠাই আছে যদি আপোনাৰ ভাগৰ লাগিছে আপুনি কিবা অসুবিধা পাই আছে তো তাত আপুনি বিশ্ৰাম কৰিব পাৰিব তো এইটোৰ শুদ্ধ উত্তৰ এইটো দুই নম্বৰটো তো বলক আমি নেক্সট প্ৰশ্নটো কি আছে চাই লওঁ তো চাৰি নম্বৰ প্ৰশ্ন তো চাৰি নম্বৰ প্ৰশ্নটো প্ৰশ্ন এটাই আছে তো প্ৰশ্ন সকলোবিলাক প্ৰশ্ন এটাই প্ৰশ্ন চেম প্ৰশ্ন কাষৰ চিহ্নটোৰ অৰ্থ কি তো আপোনালোকে বাছ কাষৰ চিহ্নকেইটাৰ অৰ্থটো তো আপোনালোকে বাছ কাষৰ চিহ্নকেইটাৰ অৰ্থ ক'ব লাগে তো এই চব চেম এনেকুৱাই তো ইয়াৰে অৰ্থটো ইয়াৰে অৰ্থ ইয়াৰ আপোনাৰ অৰ্থ দিয়া আছে আপোনাৰ তিনিটা তিনিটা আমি আপোনাৰ অপশ্যন দিয়া আছে আপোনাৰ বাবে তো তিনিটা শিঙা বজোৱা বাধ্যতামূলক একেলে ঠাইৰে শিঙা বজাওক আৰু আপুনি শিঙা বজোৱা নিষেধ তো ইয়াৰে আপুনি কোনটো হয় বুলি ভাবে একেলে ঠাইৰে শিঙা বজোৱা বা এইটো এইটো মানে যিটো হয় বুলি ভাবে তো সেইটো মোক হয়তো নিশ্চয় আপুনি এতিয়াও কমেণ্ট কৰি কৈছে বা সকলোকেইটাৰ আপোনালোকে নিশ্চয় কমেণ্ট কৰি মোক ক'লে এতিয়ালৈকে তো ইয়াৰে শুদ্ধ উত্তৰ হৈছে আপোনাৰ শিঙা বজোৱা বাধ্যতামূলক ইয়াৰে শুদ্ধ উত্তৰটো হৈছে এক নম্বৰটো ইয়াৰে শুদ্ধ উত্তৰ এক নম্বৰ যদি এনেকৈ দিয়া থাকে আপুনি নিশ্চয় গম পাব তাত তো ইয়াত শিঙা বজোৱা বাধ্যতামূলক আপুনি শিঙা এবাৰ হ'লেও বজাব লাগিব তো ইয়াৰে শুদ্ধ উত্তৰ এইটো যদি আপোনাৰ এইটো শিঙাটো দি এনেকৈ যদি কাটি দিয়া থাকে তো তেতিয়াহ'লে আপুনি ইয়াৰ শুদ্ধ উত্তৰটো হ'লে তিনি নম্বৰটো তো এইটো তেতিয়াহ'লে ইয়াৰ শুদ্ধ উত্তৰ হ'ল তো ইয়াৰে শুদ্ধ উত্তৰ এইটো এইটো নহয় এইটো নহয় তো এতিয়ালৈকে আপুনি সকলোখিনি প্ৰশ্ন গম পালে
তো এতিয়া হৈছে নেক্সট মানে 5 নম্বৰ প্ৰশ্ন তো পলো আমি এতিয়া নেক্সট একেবাৰে হেকৰ প্ৰশ্নটো লৈ আগবঢ়ো একেবাৰে হেকৰ 5 নম্বৰ প্ৰশ্নটো তো 5 নম্বৰ প্ৰশ্নটো এটাই তো ইয়াত আপোনাৰ এটা চিহ্ন দিয়া আছে তো ইয়াত আপোনাৰ এটা চিহ্ন দিয়া আছে এই চিহ্নটোৰ অৰ্থ আপুনি ক'ব লাগে তো ফ্ৰেন ইয়াত আপুনি অৰ্থটো পঢ়িছে বা ইয়াৰ আপোনাৰ অপচন তিনিটা আপুনি এতিয়া লৈকে হয়তো পঢ়িছালে তো সন্মুখত হওক সোঁফালে উপপদ আছে সোঁকাষে ঘোঁৰাটো বাধ্যতামূলক বা সোঁকাষে ঘোঁৰাটো নিষেধ তো এনেকুৱা ধৰণৰ আপুনি হয়তো প্ৰশ্নটো এতিয়া প্ৰশ্নটো পঢ়িলে আপোনাৰ লগত আপুনি অপচন তিনিটাও পঢ়িলে তো ইয়াৰে অপচনটো আপুনি মোক কমেণ্ট কৰি বা ইয়াৰে শুদ্ধ উত্তৰটো আপুনি মোক তলত কমেণ্ট কৰি কওক তো মই আপোনালোকক ইয়াৰে নেক্সট ভিডিঅ'টোত মই আপোনালোকক তাৰে শুদ্ধ উত্তৰটো দি দিম আপোনালোকে কি হয় বুলি ভাবে কোনটো হয় বুলি ভাবে সেইটো মোক কমেণ্ট কৰি থ'ব মই আপোনালোকক প্ৰশ্নটো নেক্সট ভিডিঅ'ত আপুনি যেতিয়া চাব তো তেতিয়া আপুনি ইয়াৰে উত্তৰটো পাই যাব তো ফ্ৰেণ্ড বাছ আজিলৈ মানে লগ পাম পুনৰ নেক্সট ভিডিঅ'ত তেতিয়ালৈকে আপোনালোকে হয়তো এইটোৰ শুদ্ধ উত্তৰ মোক তলত কমেণ্ট কৰি ক'ব আৰু হয়তো এতিয়ালৈকে মোৰ চেনেলটো নিশ্চয় আপুনি ছাবস্ক্ৰাইব কৰিছে যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি লওক তো এনেকুৱা ধৰণৰ ভিডিঅ' মোৰ এই চেনেলটো পাই থাকিব তো ফ্ৰেণ্ড বাছ আজিলৈ মানে লগ পাম পুনৰ নেক্সট ভিডিঅ'ত তেতিয়ালৈকে বাই বাই।